Hello friends, welcome to my YouTube channel. আকৌ এটা নতুন প্ৰিমিয়াৰ প্ৰ ক্লাছ লৈ আপোনালোকৰ মাজত আহিছো। আজি ক্লাছটোত শিকিম how to export MP3 audio in high quality. বহুতে আপোনালোকে নাজানে যে প্ৰিমিয়াৰ প্ৰৰ ভিতৰত সিঙ্গলকে আমি MP3 ও এক্সপোৰ্ট কৰিব পাৰো হাই কোৱালিটি। কিন্তু বহুতে কি কৰে এক্সপোর্ট মানে MP3 কনভাৰ্টাৰ লগাই তাৰপিছত ভিডিওটোৰ পৰা অডিওটো উলাই পিনে লয়। কাৰণ যেতিয়া ভিডিওৰ পৰা আমাৰ সিঙ্গলকে অডিওটোৰ প্ৰয়োজন হ'ব তেতিয়া বা মিউজিকটোৰ বা অডিওটো বা সাউন্ড ইফেক্টৰ প্ৰয়োজন হ'ব তেতিয়া আমি প্ৰিমিয়াৰ প্ৰৰ ভিতৰতে কৰিব পাৰিম। কোনো ধৰণৰ MP3 কনভাৰ্টাৰ প্ৰয়োজন নাই বা অনলাইনতো আপোনালোকে MP3 কনভাৰ্ট কৰিব নালাগে, ডাইৰেক্ট প্ৰিমিয়াৰ প্ৰৰ ভিতৰত কৰিব পাৰিব এই বস্তু শিকাৰ পিছত। গতিকে বলক আমি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো। এতিয়া চাও পাৰে আপোনালোকৰ স্ক্ৰিনত এটা ভিডিও আছে তাৰ তলত আৰু ব্যাকগ্ৰাউণ্ডত এটা মই হিন্দী গানৰ অডিও লগাই থৈ দিছো ইয়াৰ ভিতৰত। ধৰি লওক মই এতিয়া কিবা এটা মোৰ আহিছে এন্টিভাইৰাছৰ এটো কাটি লৈছো। চাব এতিয়া এই বস্তুটো আমাৰ সিলেক্ট হৈ আছে। সিলেক্ট হলে আমাক ধৰি লওক ভিডিওটোৰ প্ৰয়োজন নাই, আমাক অডিওখিনি লাগে। আপোনালোকে গান বুলি নাভাবে, এটো ধৰি লওক এটা সাগৰৰ শব্দ আৰু মই মিউজিকটো মোৰ লগত নাথাকা কাৰণে আৰু ডাউনলোড কৰিব গলে বেছি দেৰি হয়, এই কাৰণে মই এটা হিন্দী গানৰ অডিও লৈ পেনে এনেকে সিলেক্ট কৰি ৰাইট ক্লিক কৰি লিংক কৰি লৈছো। ইয়াতে আনলিংক দেখা পাইছে, যদি মই আনলিংক কৰি দিও আনলিংক হ'ব, লিংক কৰি থৈ দিছো। এটা চাব পাৰে যদি মই ভিডিওটো সিলেক্ট কৰো ভিডিওটোৰ লগত অডিওটো এনেকে ড্ৰেগ কৰিব পাৰিম। এটা যদি মই এক্সপোৰ্ট কৰো অডিওটোৰ লগত ভিডিওটো এক্সপোৰ্ট হৈ যাব। গতিকে মোক লাগে অনলি অডিওটো আৰু হাই কোৱালিটি। গতিকে কি কৰিম আমি এডিটত যাম, ফাইলত যাম, তাৰপিছত এক্সপোৰ্টত ক্লিক কৰিম, মিডিয়াত ক্লিক কৰিম। শৰ্টকাট হৈছে Ctrl+M এক্সপোৰ্টৰ। এটা প্ৰেছ কৰিম, কৰাৰ পিছত অকমান টাইম ৰখি দিম আমি। তাৰ পিছত আপোনালোকৰ এক্সপোৰ্ট হোৱাৰ কাৰণে এনেকে গটেইখিনি ডিফল্ট সেটিংছ আহিব। মই এক্সপোৰ্টৰটো এক্সট্ৰাকে আপোনালোকক এটা ক্লাছ কৰিয়ে থৈ দিছো, এটো চাব পাৰে যদি ভিডিওটো ৰেন্ডাৰ কৰা বা এক্সপোৰ্ট কৰা চাব বিচাৰে। গতিকে ইয়াতে চাব আউটপুটত আপোনালোকে ডাইৰেক্ট ডিফল্ট নামটো আহিব, যোনটো ভিডিও লেয়াৰটোত থাকে সেইটো নামে ইয়াতে আহিব, অডিওটোৰ কোনো ধৰণৰ নাহে। এতিয়া চাব H.264 মই আগতে কৈছো এটো ৰেন্ডাৰ বা এক্সপোৰ্ট কৰা বেস সেটিং H.264। আমাকে দিয়া অনলি অডিওটো লাগিব। গতিকে কি কৰিম ফৰমেটৰ জায়গাত আমি ইয়াতে আহিব MP3 এটোত প্ৰেছ কৰি কৰাৰ পিছত নেমটো ডিফল্ট থাকিব। তাৰপিছত এনেকে আমি লোকেশনটো সিলেক্ট কৰি মই ডাউনলোডত বা ডেস্কটপত বা ডাউনলোডত দি সেভ কৰি ক্লিক কৰি দিম। য'ত লোকেশনটো থাকে তাতে সিলেক্ট কৰি যোনটোত লোকেশনত থব খুজে ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াতে সেভ কৰি দিব। দি পিনে আপোনালোকে চাব পাৰে ইয়াতে প্ৰিসেস MP3 1 to 8 KB আছে। ইয়াতে আমি 256 kbps হাই কোৱালিটি কৰি দিম, তেতিয়া MP3 টো একদম হাই কোৱালিটি হ'ব। ইয়াতে চাব পাৰে চেনেল আছে, মনো আছে আৰু ষ্টিৰিও আছে। আমি ষ্টিৰিও কৰিম, মনো নকৰো। তাৰপিছত ইয়াতে এক্সপোৰ্টত প্ৰেছ কৰি দিম, তাৰপিছত এক্সপোৰ্ট এনেকে হৈ যাব। এক্সপোৰ্ট হোৱাতে বেছি সময় নালাগে কাৰণ অডিওটোৱে। তাৰপিছত আমি লোকেশনটোত চাম, এটো চাব পাৰে সেই নামটোতে আহিছে। এতিয়া ইয়াতে আমি যদি প্ৰপাৰ্টিত চাও, প্ৰপাৰ্টিত চাব গলে ডিটেইলছত চালে আপোনালোকে দেখা পাব এটো বিটৰেট 256 আহিছে। আৰু এইখিনিত আপোনালোকে গোটেইখিনি বস্তু দেখা পাব। আৰু এটো আপোনালোকৰ নেমটো যে আছে এটো MP3 বুলি আহিব ইয়াতে চাব পাৰে। ইয়াতেও আপোনালোকে যদি ৰিনেম কৰে আপোনালোকে .mp3 বুলি লিখি দিলে এটো আপোনালোকৰ ৰেডি হৈ যাব। আৰু এটো বস্তুটো ডাবল প্ৰেছ কৰি আপোনালোকে এনেকে অডিওটো প্লে কৰিব পাৰিব। আৰু যদি আপোনালোকক পুনৰবাৰ এই অডিওটো লাগে নেক্সট ভিডিওটোত বা বেলেগ ভিডিওত এনেকে আপোনালোকে ড্ৰেগ কৰিব পাৰিব। এই সেম টু সেম অডিওটো এনেকে সিঙ্গলকে ইয়াতে ড্ৰেগ কৰিব পাৰিব। গতিকে যদি ভিডিওটোৰ পৰা কিবা শিকিব পাৰিছে ভিডিওটো লাইক কৰিব, চেনেলটো সাবস্ক্ৰাইব কৰিব, ইনষ্টাগ্ৰামত ফলো কৰিব। আজিলৈ এইখিনি, থ্যাংক ইউ আৰু বাই বাই।